নমস্কাৰ সকলোলৈকে গুড ইভিনিং জনালোঁ। আমি লাইভ আহি আছোঁ কাংকন গুৱাহাটীৰ পৰা। আমাৰ দোকানখন হৈছে বেলতলা ৱায়াৰলেছ ট্ৰিনিটি স্কুৱেৰ কেএফচিৰ উপস্থিতত। এযোৰ হৈছে পিয়'ৰটছৰ যোৰা, ৰেডি টু ৱেৰ নাথাকিব কাপোৰযোৰ। এযোৰ ল'ব পাৰিব 6800ত, 6800ত ধুনীয়াকৈ ল'ব পাৰিব এযোৰা কাপোৰ। এযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা, ৰেডি টু ৱেৰ নাথাকিব, তামা আৰু ব্লেক কালাৰত ৱৰ্ক কৰা আছে। কাপোৰযোৰ খুবেই মৰম লগা। এযোৰা ল'ব পাৰিব 3200 টকা, 3200 টকা ধুনীয়াকৈ ল'ব পাৰিব এযোৰা কাপোৰ। হেল্ল' হাই বা। এযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা, ৰেডি টু ৱেৰ নাথাকিব, কাপোৰযোৰ খুবেই মৰম লগা, কালাৰটোও ভাল লাগিছে। এযোৰ ল'ব পাৰিব 3200 টকা, 3200 টকা ধুনীয়াকৈ ল'ব পাৰিব। এযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা, ৰেডি টু ৱেৰ নাথাকিব, হোৱাইট কালাৰত মাল্টি কালাৰ দি ৱৰ্ক কৰা আছে। এযোৰ ল'ব পাৰিব 3300 টকা, 3300 টকা ধুনীয়াকৈ ল'ব পাৰিব এযোৰা কাপোৰ। এযোৰ হৈছে টচনুনি যোৰা, চেল্ফ অৰ্ডাৰ হ'ব, মাজত সৰু সৰু বুটা কৰা আছে, মেখেলা টচনুনি হ'ব। এযোৰা ল'ব পাৰিব, এযোৰা ল'ব পাৰিব 5700 টকাত, 5700 টকা ধুনীয়াকৈ ল'ব পাৰিব এযোৰা কাপোৰ। এযোৰ হৈছে পিয়'ৰটছৰ যোৰা, পিংক কালাৰত ৱৰ্ক কৰা আছে জাপি ডিজাইনত। এযোৰা ল'ব পাৰিব 7000 টকাত, 7000 টকা ধুনীয়াকৈ ল'ব পাৰিব এযোৰা কাপোৰ। এযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা, হোৱাইট কালাৰত মাল্টি কালাৰ দি ৱৰ্ক কৰা আছে, ৰেডি টু ৱেৰ নাথাকিব। এযোৰ ল'ব পাৰিব 3300 টকা, 3300 টকা ধুনীয়াকৈ ল'ব পাৰিব। হাই গুড ইভিনিং বিউটিফুল কালেকশ্যন, থেংক ইউ বা। এযোৰ হৈছে টচনুনিৰ যোৰা, ৰেডি টু ৱেৰ নাথাকিব কাপোৰযোৰ। এযোৰ ল'ব পাৰিব 5500 টকাত, 5500 টকা ধুনীয়াকৈ ল'ব পাৰিব। আৰু আমাৰ লাইভ ষ্টাইল চাই ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এযোৰ হৈছে পিয়'ৰটছৰ যোৰা, কাপোৰযোৰ খুবেই মৰম লগা, ৰেডি টু ৱেৰ হৈ আছে, ৰেড আৰু ব্লেক কালাৰত ৱৰ্ক কৰা আছে। এযোৰ ল'ব পাৰিব 8200ত। এযোৰ হৈছে নুনি কটনৰ যোৰা, ৰেডি টু ৱেৰ নাথাকিব, হোৱাইটত পিংক কালাৰ আৰু তামা কালাৰ দি ৱৰ্ক কৰা আছে। এযোৰ ল'ব পাৰিব 2200টকাত, 2200টকা ধুনীয়াকৈ ল'ব পাৰিব এযোৰা কাপোৰ। আৰু আমাৰ লাইফত যদি কিবা কাপোৰ পচন্দ নহয় তেন্তে ভিডিঅ' কল কৰিও চাব পাৰিব। আমাৰ ভিডিঅ' কলৰ নম্বৰটো হৈছে 9100114657। এযোৰ হৈছে পিয়'ৰটছৰ যোৰা, ৰেডি হৈ আছে কাপোৰযোৰ। এযোৰ ল'ব পাৰিব 8200ত, 8200ত ধুনীয়াকৈ ল'ব পাৰিব এযোৰা কাপোৰ। এযোৰ হৈছে পদ্মিনী কটনৰ যোৰা, ৰেড কালাৰত মাল্টি কালাৰ দি ৱৰ্ক কৰা আছে, ৰেডি টু ৱেৰ নাথাকিব। এযোৰ ল'ব পাৰিব 4200টকাত, 4200টকা ধুনীয়াকৈ ল'ব পাৰিব। এযোৰ হৈছে হোৱাইটছ নে এযোৰ হৈছে পিয়'ৰ নুনি যোৰা, ৰেডি হৈয়ে আছে কাপোৰযোৰ, খুবেই মৰম লগা। এযোৰ ল'ব পাৰিব 4300টকাত, 4300টকা ধুনীয়াকৈ ল'ব পাৰিব এযোৰা কাপোৰ। এযোৰ হৈছে নুনি কটনৰ যোৰা, ৰেডি হৈয়ে আছে কাপোৰযোৰ, খুবেই মৰম লগা। এযোৰ ল'ব পাৰিব 2400টকাত, 2400টকা ধুনীয়াকৈ ল'ব পাৰিব এযোৰা কাপোৰ। এযোৰ হৈছে পদ্মিনী কটনৰ যোৰা, মাজত গেৰ ডিজাইন কৰা আছে, অফ হোৱাইট কালাৰ হ'ব, ক্ৰীম কালাৰ, ৰেডি টু ৱেৰ নাথাকিব। এযোৰ ল'ব পাৰিব 3300টকা ধুনীয়াকৈ ল'ব পাৰিব। এযোৰ হৈছে ডাইটছৰ যোৰা, মাজত সৰু সৰু বুটা কৰা আছে, বিন্দি বুটা, ৰেড এণ্ড ব্লেকত ৱৰ্ক কৰা আছে, কাপোৰযোৰ ৰেডি হৈয়ে আছে। এযোৰা ল'ব পাৰিব 6800ত। এযোৰ হৈছে চেমিনুনি যোৰা, মাল্টি কালাৰত ৱৰ্ক কৰা আছে,
কাপোৰজোৰ খুবেই মৰম লগা, ৰেডি টু ৱেৰ নাথাকিব। এযোৰ ল'ব পাৰিব 4700ত, 4700ত ধুনীয়াকৈ ল'ব পাৰিব এযোৰ কাপোৰ। এযোৰ হৈছে টচ নুনি যোৰা, ৰেডি হৈয়ে আছে কাপোৰযোৰ, খুবেই মৰম লগা। এযোৰ ল'ব পাৰিব 5700 টকাত, 5700 টকাত ধুনীয়াকৈ ল'ব পাৰিব। এযোৰ হৈছে হোৱাইট টচৰ যোৰা, মাল্টি কালাৰত ৱৰ্ক কৰা আছে কাপোৰযোৰ, খুবেই মৰম লগা। এযোৰ ল'ব পাৰিব 7800ত, 7800ত ধুনীয়াকৈ ল'ব পাৰিব। এযোৰ হৈছে পিয়'ৰ টচৰ যোৰা, মাল্টি কালাৰত ৱৰ্ক কৰা আছে, চেল্ফ বৰ্ডাৰ হ'ব। এযোৰ ল'ব পাৰিব 8700ত, 8700ত ধুনীয়াকৈ ল'ব পাৰিব। এখন হৈছে ব্লাউজ, ৰেডি হৈ আছে ব্লাউজটো, খুবেই মৰম লগা, 36 সাইজ হ'ব। এখন ল'ব পাৰিব 1100 টকা ল'ব পাৰিব। এযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা, পিংক কালাৰত ৱৰ্ক কৰা আছে, মাজত সৰু সৰু বুটা কৰা আছে, কাপোৰযোৰ খুবেই মৰম লগা। এযোৰ ল'ব পাৰিব 3200 টকাত, 3200 টকাত ধুনীয়াকৈ ল'ব পাৰিব। এযোৰ হৈছে নুনি কটনৰ যোৰা, ৰেডি টু ৱেৰ নাথাকিব কাপোৰযোৰ। এযোৰ ল'ব পাৰিব 2200 টকাত, 2200 টকাত ধুনীয়াকৈ ল'ব পাৰিব এযোৰা কাপোৰ। এযোৰ হৈছে পদ্মিনী কটনৰ যোৰা, চেল্ফ বৰ্ডাৰ হ'ব, মাল্টি কালাৰত ৱৰ্ক কৰা আছে। এযোৰা ল'ব পাৰিব 3200 টকাত। এযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা, ব্লেকত মাল্টি কালাৰত ৱৰ্ক কৰা আছে, ৰেডি টু ৱেৰ নাথাকিব। এযোৰ ল'ব পাৰিব 3200 টকাত, 3200 টকাত ধুনীয়াকৈ ল'ব পাৰিব। এযোৰ হৈছে নুনি কটনৰ যোৰা, ৰেডি হৈয়ে আছে কাপোৰযোৰ, দহি বাতি দিয়া হ'ব। এযোৰ ল'ব পাৰিব 2400 টকা। আৰু আমাৰ লাইভ চিজৰি চাই ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিবলৈ নেপাহৰিব। এযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা, ৰেডি হৈয়ে আছে কাপোৰযোৰ, খুবেই মৰম লগা। এযোৰ ল'ব পাৰিব 3500 টকাত, 3500 টকাত ধুনীয়াকৈ ল'ব পাৰিব এযোৰা কাপোৰ। এযোৰ হৈছে হোৱাইট টচৰ যোৰা, চেল্ফ বৰ্ডাৰ হ'ব, টুমচুং ডিজাইনত কৰা আছে। এযোৰ ল'ব পাৰিব 7000ত, এযোৰ হৈছে পদ্মিনী কটনৰ যোৰা, মাল্টি কালাৰত ৱৰ্ক কৰা আছে, কাপোৰযোৰ খুবেই মৰম লগা। এযোৰ ল'ব পাৰিব 5200 টকাত, 5200 টকাত ধুনীয়াকৈ ল'ব পাৰিব। আৰু আমি লাইভ আহি আছোঁ কাংকান গুৱাহাটীৰ পৰা। আমাৰ দোকানখন হৈছে বেলতলা ৱায়াৰলেছ ট্ৰিনিটি স্কুৱেৰ KFCৰ অপ'জিট ছাইডত। আৰু আমাৰ কাইলৈ বন্ধ থাকিব দোকান, কাংকান গুৱাহাটী দোকান। এযোৰ হৈছে নুনি কটনৰ যোৰা, ৰেডি টু ৱেৰ হৈ আছে কাপোৰযোৰ, দহি বতা নাই, দহিটো বাতি দিয়া হ'ব। এযোৰা ল'ব পাৰিব 2400 টকাত। এযোৰ হৈছে ডাইট টচৰ যোৰা, মাল্টি কালাৰত ৱৰ্ক কৰা আছে, ৰেডি হৈয়ে আছে কাপোৰযোৰ, কালাৰটো খুবেই মৰম লগা। এযোৰা ল'ব পাৰিব 7800ত, 7800ত ধুনীয়াকৈ ল'ব পাৰিব। ৰেশ্মিপাত নেকি? এযোৰ হৈছে ৰেশ্মিপাতৰ যোৰা, মাল্টি কালাৰত ৱৰ্ক কৰা আছে, ব্লেক কালাৰত, কাপোৰযোৰ খুবেই মৰম লগা। এযোৰ ল'ব পাৰিব 10500 টকাত, 10500 টকাত ধুনীয়াকৈ ল'ব পাৰিব এযোৰা কাপোৰ। এযোৰ হৈছে নুনি কটনৰ যোৰা, কালাৰটো খুবেই মৰম লগা, ৰেডি হৈ আছে কাপোৰযোৰ। এযোৰা ল'ব পাৰিব 2400টকাত, 2400টকাত ধুনীয়াকৈ ল'ব পাৰিব এযোৰা কাপোৰ। এখন হৈছে ব্লাউজৰ পিচ, চিলাই থোৱা আছে, ৰেডি হৈ আছে। চাইজটো কিমান? 34 সাইজ হ'ব। এখন ল'ব পাৰিব 1100 টকা ধুনীয়াকৈ ল'ব পাৰিব।
11 টকা ধুনিয়া কল লব পাৰিব বেলেক বেলেক কালৰ আছে যদি আপোনালোকে পছন্দ কৰে তেতিয়া ভিডিও কল কৰি চাব পাৰে আমাৰ ভিডিও কলৰ নম্বৰটো হৈছে 9101146547 এযোৰ হৈছে পিয়টছৰ জোৰা কাপোৰযোৰ খুবেই মৰম লগা ৰেডি হৈ আছে এযোৰ ল'ব পাৰিব 6800ত 6800ত ধুনীয়াকৈ ল'ব পাৰিব এযোৰ হৈছে নুনী কটনৰ যোৰা ৰেডি টু ৱেৰ নাথাকিব কালাৰটো খুবেই মৰম লগা এযোৰ ল'ব পাৰিব 2200 টকা 2200 টকা ধুনীয়াকৈ ল'ব পাৰিব এযোৰ হৈছে চিল্ক কটনৰ যোৰা ৰেডি টু ৱেৰ নাথাকিব এযোৰ ল'ব পাৰিব 1650 ধুনীয়াকৈ ল'ব পাৰিব এযোৰা কাপোৰ শুভসন্ধিয়া বা এযোৰ আছে নুনী কটনৰ যোৰা ৰেডি টু ৱেৰ হৈ আছে কাপোৰযোৰ দহি বটা নাই দহিটো বাদ দিয়া হ'ব এযোৰ ল'ব পাৰিব 2400 টকা 2400 টকা ধুনীয়াকৈ ল'ব পাৰিব এযোৰ হৈছে পিয়টছৰ যোৰা কাপোৰযোৰ খুবেই মৰম লগা ৰেডি হৈ আছে এযোৰ ল'ব পাৰিব 6800ত 6800ত ধুনীয়াকৈ ল'ব পাৰিব এযোৰ হৈছে চিল্ক কটনৰ যোৰা কণ্ট্ৰাষ্টত হ'ব ৰেডি টু ৱেৰ নাথাকিব এযোৰ ল'ব পাৰিব 1650 ধুনীয়াকৈ ল'ব পাৰিব এযোৰা কাপোৰ এযোৰ হৈছে নুনী কটনৰ যোৰা ৰেডি টু ৱেৰ নাথাকিব এযোৰা এযোৰা ল'ব পাৰিব 2200 টকা 2200 টকা ধুনীয়াকৈ ল'ব পাৰিব কালাৰটো খুবেই মৰম লগা এযোৰ হৈছে পিয়টছৰ যোৰা ৰেড এণ্ড ব্লেক কালাৰত ৱৰ্ক কৰা আছে কাপোৰযোৰ খুবেই মৰম লগা এযোৰ ল'ব পাৰিব 6800ত 6800ত ধুনীয়াকৈ ল'ব পাৰিব আৰু আমাৰ লাইভটো যদি চাই ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিবলৈ পাহৰিব এযোৰ হৈছে নুনী কটনৰ যোৰা ৰেডি হৈ আছে কাপোৰযোৰ খুবেই মৰম লগা এযোৰা ল'ব পাৰিব 2400 টকা 2400 টকা ধুনীয়াকৈ ল'ব পাৰিব 2021ত কল্পনা দাসৰ নামত কাপোৰযোৰ অৰ্ডাৰ কৰিছিলোঁ কাপোৰযোৰৰ ট্ৰেকিং আই ডিটো দিবচোন আপুনি আমাৰ হোৱাটছএপত কণ্টেক্ট কৰিব এছ এম এছ দিব বা আমাৰ হোৱাটছএপৰ নাম্বাৰটো হৈছে 9101146547 তাতে আপোনাক মই জনাই আছোঁ বা এযোৰ হৈছে নুনী কটনৰ যোৰা ৰেডি টু ৱেৰ নাথাকিব কাপোৰযোৰ এযোৰ ল'ব পাৰিব 2200 টকাত 2200 টকা ধুনীয়াকৈ ল'ব পাৰিব এযোৰ হৈছে চিল্ক কটনৰ যোৰা কফি কালাৰত হিচা কালাৰ দি ৱৰ্ক কৰা এযোৰ ল'ব পাৰিব 1650 ধুনীয়াকৈ ল'ব পাৰিব হাই বিউটিফুল কালেকশ্যন থেংক ইউ বা এযোৰ হৈছে নুনী কটনৰ যোৰা ৰেডি হৈ আছে কাপোৰযোৰ খুবেই মৰম লগা কালাৰটো এযোৰ ল'ব পাৰিব 2400 টকাত এযোৰ হৈছে চিল্ক কটনৰ যোৰা ৰেডি হৈ আছে কাপোৰযোৰ ডিমাচা ডিজাইনত কৰা আছে আৰু মাজত সৰু সৰু বুটা কৰা আছে কালাৰটো খুবেই মৰম লগা এযোৰ ল'ব পাৰিব 1750 ধুনীয়াকৈ ল'ব পাৰিব এযোৰ হৈছে নুনী কটনৰ যোৰা ৰেডি হৈ আছে কাপোৰযোৰ এযোৰা ল'ব পাৰিব 2400 টকাত 2400 টকা ধুনীয়াকৈ ল'ব পাৰিব এযোৰা কাপোৰ এযোৰ হৈছে পদ্মিনী কটনৰ যোৰা চেল্ফ অৰ্ডাৰ হ'ব মাল্টি কালাৰত ৱৰ্ক কৰা আছে এযোৰ ল'ব পাৰিব 3100 টকাত 3100 টকা ধুনীয়াকৈ ল'ব পাৰিব এযোৰ হৈছে নুনী কটনৰ যোৰা ৰেডি হৈ আছে কাপোৰযোৰ খুবেই মৰম লগা এযোৰ ল'ব পাৰিব 2400 টকাত 2400 টকা ধুনীয়াকৈ ল'ব পাৰিব এযোৰ হৈছে চিল্ক কটনৰ যোৰা ৰেডি হৈ আছে কাপোৰযোৰ খুবেই মৰম লগা কালাৰটো এযোৰ ল'ব পাৰিব 1750 ধুনীয়াকৈ ল'ব পাৰিব এযোৰা কাপোৰ আৰু আমি লাইভ আহি আছোঁ কাংকন গুৱাহাটীৰ পৰা আমাৰ দোকানখন হৈছে বেলতলা ৱাইৰলেছ ট্ৰিনিটি স্কুৱেৰ KFCৰ ৱেবছাইট এযোৰ হৈছে নুনী কটনৰ যোৰা
रेडी हो कपड़जोर यजो लो पार 2400 टका धुनक लोजोरा कपुर यजो प्योरटोर जोरा कपड़जोर रेडी कलर तो खूब मरम लगा यजो लो पार 6500 टका धुनक लगभग यजोर सिल्क कटनर जोरा रेडी टू वेर नाथकोरा लो पार 1650 टका यजो नुनी कटनर जोरा रेडी टू वेर ना कपड़जोर यजो लो पार 2400 टका 2400 टका धुनक लजो सिल्क कटनर जोरा रेडी टू वेर नाथक यजो लो पार 1650 धुनक लगभग लाइफ जो क्या कपड़ पसंद है तं भिडिओ कल कर भिडिओ कलर नम्बर तो 9101146547 यजो नुनी कटनर जोरा रेडी कपड़जोर यजो लो पार 2400 टका सिल्क कटनर जोरा रेडी कपड़जोर रेडी टू वेर ना यजोर लो पार 1650 धुनक लजो नुनी कटनर जोरा रेडी टू वेर कपड़जोर कलर तो खूब मरम लगा यजोर लो पार 2400 टका 2400 टका धुनक लजो सिल्क कटनर जोरा व्हाइट एंड घिसा कलर वर्क करजोर लो पार 1650 धुनक लजोरा कपड़ यजोर नुनी कटनर जोरा रेडी टू वेर नाथक कलर तो खूब मरम लगा यजोर लो पार 2200 टका धुनक ल शेयर करलो थैंक यू बा यजोर नुनी कटनर जोरा रेडी टू वेर कपड़जोर यजोर लो पार 2400 टका 2400 टका धुनक लजोर नुनी कटनर जोरा रेडी टू वेर नाथक कपड़जोर यजोर लो पार 2200 टका 2200 टका धुनक ल यजोर प्योर टसर जोरा रेड कलर वर्क कर मजदूर बुटा बिंदी बुटा यजोर लो पार 6500 टका 6500 टका धुनक लजोर नुनी कटनर जोरा रेडी कपड़जोर यजोर लो पार 2400 टका धुनक लजोरा कपड़ यजोर पद्मिनी कटनर जोरा रेशमी निकी यजोर रेशमी पाटर जोरा माल्टी कलर वर्क कर सेल्फ बॉर्डर हम यजोर लो पार 10500 टका 10500 टका धुनक ल यजोर प्योर टसर जोरा रेडी टू वेर कपड़जोर यजोर लो पार 6800 लाइव आसो कांकान गुवाहाटीर आम दुकान बेलतला वायरलेस ट्रिनिटी स्क्वायर केएफसी साइड यजोर नुनी कटनर जोरा रेडी टू वेर कपड़जोर कलर तो खूब मरम लगा यजोर लो पार 2400 टका यजोर प्योर टसर जोरा रेडी कपड़जोर यजोर लो पार 6800 धुनक लजोर नुनी कटनर जोरा रेडी टू वेर कपड़जोर यजोर लो पार 2200 टका 2200 टका धुनक लमार लाइफ तो जो चाय भल पासे तेज शेयर कर यजोर प्योर टसर जोरा खिंग कप डिजाइन कर मजदूर बिंदी बुटा
एजरा लो परिबो 6800 धुनिया को लो परिबो एजो हसे नुनी कॉटन जोरा रेडी टू वेयर होय आसे कपुर जोर एजरा लो परिबो 2400 टका 2400 टका धुनिया को लो परिबो एजो हसे प्योर टसर जोरा মাল্টি কালার ওয়ার্ক করা আছে মাঝত হুড়ু হুড়ু বুতা করা আছে কন্ট্রাস্ট হবো এজরা লো পারিবো 6800 ধুনিয়া কই লো পারিবো হাই বা হ্যালো বা এজো আছে রেসমি পাটৰ জোড়া কালারটো খুবই মৰম লগা মাল্টি কালার ওয়ার্ক করা আছে কাপড়জো হেভি আছে এজরা লো পাইবো 10500 টাকা 10500 টাকা ধুনিয়া কই লো পাইবো এজো আছে পিওর টসর জোড়া গোর ডিজাইনত করা আছে সেল বর্ডার হবো এজরা লো পাইবো 6800 ধুনিয়া কই লো পাইবো এজরা কাপড় এজো আছে রেসমি পাটৰ জোড়া রেডি হয়ে আছে কাপড়জোর ও সরি রেডি টু ওয়ার নাথাকিব এজোর লো পাইব 10500 টাকা ধুনিয়া লো পাইব আর আমার লাইফ যদি কিনা কাপড় পছন্দ হয় তেনে ভিডিও কল করেও চাব পাৰিব আমার ভিডিও কলর নাম্বারটি হয়েছে 9100114657 এজো আছে পিওর টসর জোড়া গজবুতা ডিজাইনত করা আছে মাজত সরু সরু বুতা করা আছে এজোরা লো পাইব 6800 ধুনিয়া লো পাইব ধুনিয়া কাপড় থ্যাংক ইউ বা এজো হয়েছে এজো হয়েছে কটন কেঁচা পাটৰ জোড়া হোয়াইট কালার ওয়ার্ক করা আছে মাজত জাপি ডিজাইন হব এজো লো পাইব 3300 টাকা ধুনিয়া লো পাইব এজো হয়েছে রেশমি পাটৰ জোড়া রেডি টু ওয়ার থাকিব কাপড়জোর এজো লো পাইব 10500 টাকা 10500 টাকা ধুনিয়া লো পাইব এজো হয়েছে কটন কেঁচা পাটৰ জোড়া রেডি টু ওয়ার নাথাকিব কাপড়জোর কালারটি খুবই মরম লগা এজো লো পাইব 3300 টাকা 3300 টাকা ধুনিয়া কই লো পাইব এজো হয়েছে পিওর টসর জোড়া 110 বছরীয়া ডিজাইন করা আছে এজো লো পাইব 8700 ধুনিয়া কই লো পাইব কাপড়বোৰ ধুনিয়া লাগিছে থ্যাংক ইউ বা এজো হৈছে নুনি কটনৰ জোৰা ৰেডি টু ৱেৰ নাথাকিব কাপড়জোৰ এজোৰা লব পাৰিব 2200 টকা 2200 টকা ধুনীয়া কৰি লব পাৰিব এজো হৈছে নুনি কটনৰ জোৰা ৰেডি টু ৱেৰ হৈ আছে কাপড়জোৰ কালাৰটো খুবেই মৰম লগা এজোৰা লব পাৰিব 2400 টকা 2400 টকা ধুনীয়া কৰি লব পাৰিব এজো হৈছে পিওর টসর জোড়া অকণ গোল্ডেন কালার ওয়ার্ক করা আছে সেল বর্ডার হব এজো লো পাইব 7000 লো পাইব এজোড়া কাপড় এজো হৈছে পিওর টসর জোড়া গছ বুটা ডিজাইন করা আছে কাপড়জোর খুবই মরম লগা এজোড়া লো পাইব 12000 টকাত 12000 টকা ধুনীয়াকৈ লো পাইব রেড মিসিং ডিজাইন সিঙ্গল মেখেলা হব নাকি রেড মিসিং সিঙ্গল মেখেলা নাই বা অকল টসরে আছে এজো হয়েছে রেশমি পাটৰ জোড়া কাপড়জোর খুবই মরম লগা কন্ট্রাস্ট ডিজাইনত করা আছে এজো লো পাইব 10500 টকাত 10500 টকা ধুনীয়াকৈ লো পাইব এজো হৈছে পিওর টসর জোড়া সিলভার আর ব্লু কালার ওয়ার্ক করা আছে সরু সরু বুটা করা আছে এজোরা লো পাইব 6800 টাকা 6800 টাকা ধুনিয়াকৈ লো পাইব
এজো আছে রেসিপি পাটৰ জোৰা রেডি টু ৱেৰ নাথাকিব কাপোৰ জোৰ কনট্ৰাষ্ট ডিজাইনত হ'ব মাল্টি কালৰ পৰা আছে কাপোৰ জোৰ খুবেই মৰম লগা এজো ল'ব পাৰিব 10,500 টকাত 10,500 টকাত ধুনীয়াকৈ ল'ব পাৰিব হোৱাইটো দেখাব ঠিক দেখাবলৈ চেষ্টা কৰিম বা এজো আছে কটন কেঁচা পাটৰ জোৰা রেডি টু ৱেৰ হৈ আছে কাপোৰ জোৰ খুবেই মৰম লগা কালাৰটো এজোৰ ল'ব পাৰিব 3,500 টকা 3,500 টকা ধুনীয়াকৈ ল'ব পাৰিব ফাৰ্ষ্ট টাইম লাইভ চাই আছোঁ বহুত ধুনীয়া লাগিছে কাপোৰবোৰ থেংক ইউ বা ডাইটোছ নাই নেকি ডাইটোছ আছে বা ভিডিও কল কৰি চাব পাৰিব আমাৰ ভিডিও কলৰ নাম্বাৰটো হৈছে 9101146547 এইযোৰ হৈছে ৰেচমি পাটৰ যোৰা মাল্টি কালাৰত ৱৰ্ক কৰা আছে কাপোৰযোৰ খুবেই মৰম লগা এইযোৰ ল'ব পাৰিব 10,500 টকাত 10,500 টকাত ধুনীয়াকৈ ল'ব পাৰিব এইযোৰা কাপোৰ আৰু আমাৰ লাইফত যদি কিবা কাপোৰ পচন্দ হয় তেন্তে ভিডিঅ' কল কৰিও চাব পাৰিব আমাৰ ভিডিঅ' কলৰ নাম্বাৰটো হৈছে 9101146547 আমাৰ লাইফটো যদি চাই ভাল পাইছে তেতিয়া শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আমাৰ গুৱাহাটী দোকান কাইলৈ বন্ধ থাকিব আৰু সকলোলৈকে গুড ইভিনিং জনালোঁ আমাৰ লাইফটো ইমানতে সামৰিছোঁ।